নমস্কাৰ বাস্তৱ সমনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে, মংগলে আছে। আজি আপোনালোকৰ আলোচনা বেলেগ হৈছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, যে মকৰ ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশি। হয়, মকৰ ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশিৰ বাবে 2023 বৰ্ষটোৰ বাৰ্ষিক ৰাশিফল, 2023 বৰ্ষটো মকৰ, কুম্ভ আৰু মীন ৰাশিৰ বাবে কেনেকুৱা যাব, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমবাৰভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাৰ্ড নটিফিকেশ্যন বেলটো টিপ অল কৰিব। যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আছাম ফেচবুক পেজখন আপুনি ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয়স্বজন প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আমি এটা এটা ৰাশিকৈ আটাইকেইটা ৰাখি 2023 বৰ্ষৰ বাকী ৰাখিফল আগবঢ়াই আহিছোঁ ইতিমধ্যে। বাকী সকলোকেইটা ৰাখি বাকী ৰাখিফল আপোনালোকৰ সন্মুখত ভিডিঅ'ৰ মাধ্যমে আগবঢ়োৱা হৈছে। আজি থাকিল তিনিটা ৰাখি, মকৰ ৰাখি, কুম্ভ ৰাখি আৰু মীন ৰাখি। হয়, মকৰ ৰাখি, মীন ৰাখি আৰু কুম্ভ ৰাখিৰ জাতক জাতিকাৰ বাবে 2023 বৰ্ষটো কেনেকুৱা যাব, 2023 বৰ্ষটোৰ সম্পূৰ্ণ বাৰ্ষিক ৰাখিফল। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াওঁতে আপোনালোক জনালোঁ যে কিতাপৰ কথা ইতিমধ্যে সকলোৱে গম পাইছে, আমাৰ দ্বাৰা ৰচিত গ্ৰন্থ বাস্তুশাস্ত্ৰ পৰিগ্ৰহ সলনি কৰক আপোনাৰ ঘৰখন শিক্ষক। এই কিতাপখনিয়ে বৰ্তমান পঞ্চমটো সংস্কৰণ প্ৰকাশ হৈছে। আটাই অসমত বিভিন্ন স্থানত হোৱা আটাইখিনি গ্ৰন্থমেলাতে আমাৰ কিতাপ যথেষ্ট গ্ৰাহকে ক্ৰয় কৰিছে, তাৰ বাবে প্ৰত্যেকলৈ ধন্যবাদ থাকিল। আৰু বৰ্তমান অৱস্থাটো অসমৰ চুকে কাণে যি যি স্থানত গ্ৰন্থমেলা হৈ আছে, যেনেকৈ বৰপেটা গ্ৰন্থমেলা, বৰহোলা গ্ৰন্থমেলা বা লখিমপুৰ গ্ৰন্থমেলা ইত্যাদিত আমি গ্ৰন্থমেলাত এইখন কিতাপ উপলব্ধ কৰাইছোঁ। আপোনালোকে গৈ এই কিতাপখন ক্ৰয় কৰিব পাৰিব। তাৰ উপৰি যিসকল লোকে এই কিতাপৰ এটা কপি এতিয়াও ক্ৰয় কৰা নাই, আমাৰ স্ক্ৰীনত দিয়া নম্বৰত হোৱাটছআপ যোগে আপোনাৰ নাম আৰু ঠিকনা প্ৰেৰণ কৰি আপুনি ঘৰত বহিয়ে এই কিতাপখন অৰ্ডাৰ কৰিব পাৰিব। এতিয়া হওক মূল বিষয়বস্তু, মকৰ ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাখি। চাওক, এইখিনিতে মই এটা কথা স্পষ্ট কৰিলোঁ, আমি ৰাখি বুলি ক'লে কোনটো ৰাখি কথা বুজাইছোঁ, আমি চন্দ্ৰ ৰাখি কথা বুজাইছোঁ। হয়, আপোনাৰ জন্মকুণ্ডলী চন্দ্ৰ অৱস্থান যি আছিলে সেই ৰাখি বা সেই লগ্নৰ 2023 বৰ্ষটো কেনেকুৱা যাব, এইখিনিতে আমি এটা কথা স্পষ্ট কৰিলোঁ যে আমি কোনো জ্যোতিষী নহয়, আমি বাস্তুবিদ, বাস্তুশাস্ত্ৰ অধ্যয়ন কৰোঁ, বিশ্লেষণ কৰোঁ, বাস্তুবাণী প্ৰচাৰ কৰোঁ। বাস্তুশাস্ত্ৰ অধ্যয়নৰ এটা অংশ হিচাপে আমি ৰাখি বিশ্লেষণ কৰিব লগা হয়। সেয়েহে আমি যি যি পাইছোঁ আপোনালোকৰ সন্মুখত ভিডিঅ' মাধ্যমেদি আগবাঢ়িছোঁ। ৰাখি সম্পৰ্কে কোনো ধৰণৰ প্ৰশ্ন বা ফোন কল আমি গ্ৰহণ কৰিবলৈ প্ৰস্তুত নহয়। মই তিনিটা ৰাখি আপোনালোকক জনাম, তাৰ লগতে মই জনাম যে এই বছৰটো, গোটেই বছৰটো শুভ কৰিব হ'লে এই তিনিটা ৰাখিৰ মানুহে কি বিশেষ নিয়ম কৰিব। আৰু এইখিনিতে মই জনালোঁ যে আমি এটা এটা ৰাখিকৈ প্ৰত্যেকটো ৰাখি জীৱন বিশ্লেষণ, জীৱন পৰিক্ৰমা ইতিমধ্যে আমি ভিডিঅ'ৰ মাধ্যমেদি প্ৰকাশ কৰিছোঁ। মকৰ ৰাখি, কুম্ভ ৰাখি, মীন ৰাখি, এই ৰাখিৰ লোকসকলে যদি এই ভিডিঅ'টো চোৱা নাই, আপোনাৰ গোটেই সমস্ত জীৱনৰ পৰিক্ৰমা, আপুনি কেনেকুৱা, আপোনাৰ ব্যক্তিত্ব কেনেকুৱা, এইখিনি যদি জানিবলৈ হয় আপোনালোকে আমাৰ ইউটিউবত ধৰক মকৰ ৰাখি, মকৰ ৰাখি বাস্তু আছাম মাৰি দিলে গোটেই জীৱন পৰিক্ৰমা ওলাই যাব। এইকেইটা ভিডিঅ' আপোনালোকে চাই প্ৰত্যেকে আপোনাৰ নিজৰ বিষয়ে বহুখিনি কথা জানিব পাৰিব। এতিয়া আহক মকৰ ৰাশি 2023 বৰ্ষ, আমি মকৰ ৰাশি ৰাখিব আগবঢ়াৰ আগতে মকৰ ৰাশি মই দুটামান সাহিত্যিক বৈশিষ্ট্য আপোনালোক জনাই লওঁ। বেছিকৈ মই নজনাওঁ কাৰণ ইতিমধ্যে আমি এটা সুকীয়া ভিডিঅ'ত ইয়াৰ জনোৱা হৈছে, আপোনালোকে সেই ভিডিঅ' চাই ল'ব। মকৰ ৰাশিৰ মানুহ কেনেকুৱা হয়, যদি আপোনাৰ ৰাশি মকৰ হয়, যদি আপোনাৰ লগ্ন মকৰ হয়, আপোনাৰ চৰিত্ৰৰ দুটা সাহিত্যিক বৈশিষ্ট্য। প্ৰথম, প্ৰতিটো ৰাশিৰ অলপ অলপ গুণ থকা ব্যক্তি হয় মকৰ ৰাশি, মকৰ লগ্ন মানুহ। এইটো কথা আপোনালোকে জানিব। আৰু মকৰ ৰাশিৰ লোক আনৰ কাৰণে ভবা এটা ৰাশি হয় মকৰ ৰাশি, মকৰ লগ্ন। এতিয়া আহক 2023 বৰ্ষটো মকৰ ৰাশিৰ লোকৰ বাবে কেনেকুৱা যাব। প্ৰথমে আহোঁ মই শিক্ষা, শিক্ষাৰ্থী, ষ্টুডেণ্টছৰ কাৰণে 2023 বৰ্ষটো কেনেকুৱা যাব, মকৰ ৰাশি, মকৰ লগ্ন, জাতক জাতিকা, পুৰুষ মহিলা 2023 বৰ্ষ। পোনপ্ৰথমে আৰম্ভণিৰ পৰা আপোনাৰ এপ্ৰিললৈকে এইচোৱা এটা শুভ সময়, অত্যন্ত শুভ সময়। যিসকল যিখিনি আপোনাৰ ছাত্ৰ ছাত্ৰী আই টি ছেক্টৰত, মেডিকেল ছেক্টৰত, ল এইখিনি পঢ়া শুনা কৰি আছে, তেওঁলোকৰ কাৰণে এইটো অতিশয় শুভ। এপ্ৰিল, মে' মাহ এই সময়ছোৱাত আপুনি পৰিশ্ৰমৰ প্ৰয়োজন হ'ব, আপোনাৰ পৰিশ্ৰমৰ ফল ধৰিব। খালি আমি এইখিনিতে এটা কথা কওঁ যে মকৰ ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আপোনালোকৰ কাৰণে কিন্তু মনোযোগ ব্যাঘাত হ'ব নিদিব, ধ্যান যাতে আপুনি লক্ষ্যচ্যুত নহয়। আৰু আপুনি পঢ়া শুনাৰ ক্ষেত্ৰত চেষ্টা কৰিব, গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰী বা স্কুলীয়া ল'ৰা ছোৱালীসকলৰ কাৰণে প্ৰত্যেকেই আপোনালোকৰ পঢ়া শুনাত কোনো কম নকৰিব, নিত্য নতুনভাৱে দৈনন্দিন পঢ়া শুনা কৰিব। আৰু এই বছৰটো আমি দেখা পাইছোঁ যে শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ স্বীকৃতি আছে, আপুনি যদি ভালকৈ পঢ়া শুনা কৰে তেনেহ'লে আপুনি স্বীকৃতি নিশ্চয় পাব। তাৰ উপৰিও কিন্তু আমি ধ্যান ব্যাহত হোৱাৰ আমি বিভিন্ন চিন দেখা পাইছোঁ। মই সেয়েহে কৈছোঁ যে মন উৰণীয়া নকৰিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে, বিশেষকৈ এইটো আপোনাৰ জীৱনৰ ভৱিষ্যতটোৰ কাৰণেও খুবেই প্ৰয়োজনীয়। আৰু এই বছৰটোত আপুনি কিন্তু এটা দীৰ্ঘদিনীয়া পৰীক্ষা আপুনি উন্নীত হ'ব পাৰিব যদি আপোনাৰ একক প্ৰচেষ্টা থাকে। প্ৰত্যেকজন মকৰ ৰাশি, মকৰ লগ্নৰ জাতক জাতিকা, পুৰুষ মহিলা, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে এই কথা মনত ৰাখিব। এতিয়া আহোঁ চাকৰি ক্ষেত্ৰত 2023 বৰ্ষতে মকৰ ৰাশি, মকৰ লগ্ন লোকৰ বাবে কি কি কঢ়িয়াই আনিছে। চাওক, বছৰ জানুৱাৰীটো আপোনাৰ জানুৱাৰী মাহৰ পৰা এই সময়ছোৱা কিন্তু আপোনাৰ শুভ হয়। আপোনাৰ চাকৰি ক্ষেত্ৰত নতুন সংযোজন হ'ব। আৰু মে' জুন মাহলৈকে
ঠিক এপ্রিলৰ লৈকে এই সময়ছত কিন্তু আপোনালোকে যদি এটা নতুন চাকৰি কাৰণে ইমান দিনে বাট চাই আছিল তেনহলে আপোনাৰ চেষ্টা কোনো কুটি নাইব কাৰণ কেলে এই বছৰটো হে বছৰ হ'ব পাৰে যত আপোনাৰ দীৰ্ঘ দিনে অপেক্ষাৰ মূৰত এটা চৰকাৰী চাকৰি আপোনাৰ হাতত আহিব পাৰে ইয়েছ প্ৰত্যেক জনৰ হকে মৰ হ'ব সক চাকৰিটো এনেকুৱা আপোনাক লাগ আপুনি বিচাৰিছে কাৰণে চাকৰি নাপায় আপুনি নিজক গুণগতভাৱে যথেষ্টখিনি উন্নীত কৰিব লগা হয় যাৰ ফলত আপোনাক চাকৰি দিবলৈ বাধ্য হৈ যাব চ' মই মকৰ ৰাশি প্ৰত্যেকজন জাতক জাতিকা পুৰুষ মহিলাক মই কওঁ যে চেষ্টা কোনো কুটি নাইব মে আৰু জুন মাহত অলপ সাৱধানতা অৱলম্বন কৰিব শেষৰ ফালে আপোনাৰ চাকৰি ক্ষেত্ৰত কিন্তু বিদেশ যাত্ৰাও যোগ আছে আৰু মই এটা কথাই কওঁ নিজৰ কোৱালিটি যাতে বৃদ্ধি পায় তাৰ কাৰণে সম্পূৰ্ণ চেষ্টা কৰিব এই বছৰটো কিন্তু আপোনাৰ চাকৰি হওক প্ৰফেশ্যন হওক আপুনি শুভ খালি এটা কথা সদায় গম পাব যে আপোনাৰ ভাগ্যত যি শুভ সুফল আছে সেয়া আপুনি একমাত্ৰ কষ্ট পৰিশ্ৰমৰ মাজেদিহে আপুনি অৰ্জন কৰিব পাৰিব এতিয়া আহোঁ ব্যৱসায় বাণিজ্যত মকৰ ৰাশি মকৰ লগ্ন লোকৰ বাবে 2023 বছৰটো কেনেকুৱা যাব ব্যৱসায় ক্ষেত্ৰত চাওক প্ৰথম আৰম্ভণিখিনি যথেষ্ট শুভ দেখুৱাইছে টিল এপ্ৰিল মাহলৈকে ব্যৱসায় ক্ষেত্ৰত আয় বৃদ্ধি পাব আৰু এটা মই কওঁ যে ৰেণ্টেল ইনকাম য়েছ প্ৰত্যেকজনে মনত ৰাখিব ভাড়া আয় ৰেণ্টেল ইনকাম বুলি আমি যিটো কওঁ তাৰ পৰা কিন্তু আপোনাৰ বিশেষভাৱে ব্যৱসায়ত লাভৱান আছে এই বছৰটো খালি এটা কথা আপুনি চাব যে বন্ধু বান্ধৱ পৰা আপুনি অলপ সাৱধান হৈ থাকিব পাৰ্টনাৰ্ছৰ পৰা অলপ সাৱধান হৈ থাকিব আৰু বেয়া পৰিৱেশ যিমান পাৰে এভইড কৰিব দেই কাৰণ কেলে এই বস্তুটোৱে আপোনাৰ ব্যৱসায় ক্ষেত্ৰত কিন্তু ব্যাঘাত জন্মাব পাৰে আৰু শেষৰ ফালে কিন্তু এটা খুব ইম্পৰ্টেণ্ট সময় আপোনাৰ ব্যৱসায়ৰ ক্ষেত্ৰত নতুন যি আপুনি সংযোজন কৰিব বিচাৰে ব্যৱসায় যদি প্ৰসাৰ কৰিব পাৰে বিচাৰে তেনেহ'লে আপুনি এইটো ক্ষেত্ৰত সম্পূৰ্ণ চেষ্টা কৰিব আৰু এটা মই কথা কৈ থওঁ পাব্লিচিটি ক্ষেত্ৰত গুৰুত্ব দিব মকৰ ৰাশি জাতক জাতিকা সকলোৱে কৈছোঁ ই আপোনাৰ ব্যৱসায় ক্ষেত্ৰত যথেষ্ট পৰিমাণে সহায় কৰিব এতিয়া আহোঁ মকৰ ৰাশিৰ প্ৰেম প্ৰণয় আৰু বিবাহ 2023 বৰ্ষ মকৰ ৰাশি মকৰ লগ্ন জাতক জাতিকা পুৰুষ মহিলা কেনেকুৱা যাব প্ৰথম আৰম্ভণিৰ পৰা এপ্ৰিললৈকে প্ৰেম প্ৰণয় মিলা প্ৰীতি থাকিব শুভ দিন শেষৰ ফালে কিন্তু সংঘাতে দেখা দিছে গতিকে আপোনালোকে নিজৰ সম্বন্ধৰ ক্ষেত্ৰত সম্বন্ধ অটুট ৰাখিবলৈ হ'লে সুমধুৰ সম্বন্ধ সদায় অটুট ৰাখিবলৈ হ'লে আপুনি ত্যাগ কৰিব লাগিব বুজা পৰা আৰু মেচিউৰিটি দেখাব য়েছ প্ৰত্যেকজন দৰ্শকে মনত ৰাখিব শেষৰ ফালে কিন্তু আপুনি অকণমান বিবাদত লিপ্ত হ'ব পাৰে তাৰ উপৰিও আপুনি যেনেকুৱাই নহওক কিয় মানুহে কিন্তু আপোনাক এপ্ৰিচিয়েট নকৰিব পাৰে সম্বন্ধৰ ক্ষেত্ৰত এই কথাটোৰ প্ৰতি বিশেষভাৱে ধ্যান দিব আৰু এটা মই কথা কৈ থওঁ প্ৰেম প্ৰণয় বা বিবাহৰ ক্ষেত্ৰত আপোনাৰ যি বাধা বিঘিনি আছে সেয়া আপুনি দূৰ কৰিবলৈ এই 2023 বৰ্ষটোত মকৰ ৰাশিৰ জাতক জাতিকা পুৰুষ মহিলা উভয়ে এটা কাম নিশ্চয় কৰিব সেয়া হৈছে যে মা দেউতাৰ যতন ল'ব এতিয়া আহক স্বাস্থ্য চাওক স্বাস্থ্যটো বাৰু যথেষ্ট ভালেই দেখা পাইছোঁ বিশেষ ৰোগ নাই দুই এটা পুৰণা ৰোগ আপোনাৰ দেখা দিব পাৰে কিন্তু আলস্যৰ পৰা সাৱধান হৈ থাকিব আপোনাৰ কিন্তু আলস্যই এই 2023 বৰ্ষটো যথেষ্ট বাধাৰ সৃষ্টি কৰিব পাৰে আৰু এইবাৰ আপোনাৰ যথেষ্ট যাত্ৰাৰ যোগ আমি দেখা পাইছোঁ এই বছৰটো 12-13 বাৰ আপুনি যাত্ৰাৰ যোগ কৰিব পাৰিব এতিয়া আহক যে মকৰ ৰাশি মকৰ লগ্ন জাতক জাতিকাই 2023 বৰ্ষটো আৰু অধিক শুভ কৰিবৰ বাবে এনে কি নিয়ম কৰিব মই দুটা নিয়ম কম সেই দুটা নিয়ম কৰি গোটেই বছৰটো আপুনি ভাবিব নোৱাৰাভাৱে সুফল পাব পাৰে সেই দুটা নিয়ম কি প্ৰথম সূৰ্যক জল দিব ৰাতিপুৱা শুই দি সূৰ্যক জল দিয়া এই অভ্যাসটো কৰক ই কিন্তু আপোনাক ৰাতিপুৱা সোনকালে শুই উঠা অভ্যাসটো গঢ় দিব য়েছ মকৰ ৰাশিৰ লোকবিলাক মকৰ ৰাশিৰ লোকসকলে দেৰিকৈ শুই উঠাটো কিন্তু আপোনাৰ কাৰণে অত্যন্ত ক্ষতিকাৰক দ্বিতীয় শনিবাৰে পাৰিলেতো ব্ৰত কৰিব যদি ব্ৰত ৰাখিব নোৱাৰে তেনেহ'লে শনিবাৰে দিনটোত নিৰামিষ ভোজন পালন কৰিব এতিয়া আহোঁ পৰৱৰ্তী ৰাশি কুম্ভ ৰাশি কুম্ভ লগ্ন 2023 বৰ্ষটো কেনেকুৱা যাব পোনপ্ৰথমে মই জনাই লওঁ কুম্ভ ৰাশিৰ মানুহ কেনেকুৱা হয় দুটা মই সাহিত্যিক বৈশিষ্ট্য উল্লেখ কৰিছোঁ প্ৰথম কুম্ভ ৰাশিৰ জাতক জাতিকা পুৰুষ মহিলা সদায় এনেকুৱা মানুহ হয় যি সকলো মানুহৰ লগত মিলিব পাৰে নন প্ৰব্লেমেটিক ৰাশি য়েছ এইটো এনেকুৱা এটা ৰাশি যি সকলো প্ৰকাৰৰ মানুহৰ লগত সকলো ধৰণৰ মানুহৰ লগত অনায়াসে মিলা প্ৰীতি সামঞ্জস্য হ'ব পাৰে দ্বিতীয় কুম্ভ ৰাশি কুম্ভ লগ্ন মানুহ সদায় লাভত থকা প্ৰবৃত্তিৰ মানুহ হয় এতিয়া আহক 2023 বৰ্ষটোৱে কুম্ভ ৰাশি কুম্ভ লগ্ন লোকৰ বাবে কি কঢ়িয়াই আনিছে প্ৰথমে মই আহোঁ যে শিক্ষা এডুকেশ্যন 2023 বৰ্ষ মনোযোগ ব্যাঘাত হ'ব চঞ্চলতা হোৱাৰ সম্ভাৱনা অধিক 2023 বৰ্ষটো উচ্চ শিক্ষাৰ বাবে আপোনাৰ বিদেশ যোগ আছে লগৰ সা সম্বন্ধৰ পৰা সাৱধান এপ্ৰিলৰ পৰা অক্টোবৰ আপোনাৰ প্ৰত্যাহ্বানৰ সময় আৰু এই সময়ছোৱাত কিন্তু আৰু এটা মই কথা কৈছোঁ যে কুম্ভ ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলে কিন্তু নিজৰ চেষ্টা কৰিব আপুনি এই বছৰটোত আপোনাৰ স্বীকৃতি আছে শিক্ষাৰ ক্ষেত্ৰত য়েছ কম্পিটিটিভ এক্সাম আপুনি ক্লিয়াৰ কৰিব পাৰিব ডাঙৰ পৰীক্ষাত য'ত এডমিশ্যনৰ কাৰণে আপুনি চেষ্টা কৰিছে সেই বাধা দূৰ হ'ব পাৰে এই বছৰটোত আপোনাৰ জীৱনত শিক্ষাৰ ক্ষেত্ৰত এটা নতুন ধাপ আগুৱাই যাব পাৰে বাকী এই বছৰটো শুভই দেখা দিছে বিশেষ চিন্তা নাই খালি মই এটা কথা কওঁ যে চঞ্চলতা
মনোযোগ এইটা বস্তুত আপুনি কেয়ার লব যাতে মনোযোগ ব্যাঘাত নহয়। এতিয়া হোম চাকরি ক্ষেত্র সক চাকরি ক্ষেত্রত আরম্ভণির পর আপনার শুভ দেখাইছে এপ্রিল লকে তো শুভ দেখাইছে বৰ আৰু বিশেষকৈ আপোনাৰ ষ্টাৰ্টিং অফ মার্চ মাহত নতুন চাকৰি লাভ দেখাইছে কুম্ভ ৰাশি। ইয়েস আপুনি যদি এটা সরকারি চাকৰি বাবে ইমান দিনে চেষ্টা কৰি আহিছে তেনেহলে এই বছৰটো আৰম্ভণিতে এপ্রিল মাহলৈকে সেই সময় হ'ব পাৰে য'ত আপোনাৰ জীৱনত এটা নতুন সরকারি চাকৰি হ'ব পাৰে। চেষ্টা সম্পূৰ্ণ কৰিব সক চেষ্টা কৰিলে আমাৰ ভাগ্য তথাকিনিও আমি অৰ্জন কৰিবলৈ সক্ষম হওঁ। ইয়েস প্ৰত্যেকজন দৰ্শকে এইটো কথা মনত ৰাখক আপোনাৰ ভাগ্যত চাকৰি আছে বুলি আপুনি যদি কোনো চেষ্টা নকৰে তেনেহলে ইয়াৰ কথা নিশ্চিত যে সেই চাকৰি আপোনাৰ জীৱনত কোনদিন নাহে। নৱেম্বৰ ডিচেম্বৰ এই দুটা মাহ পরিশ্রম করব চেষ্টা করব যাতে আপনার ফল যি পরিশ্রম আছে সে সফল হয়। এটা আহ ব্যবসায় ব্যবসায় বাণিজ্য ক্ষেত্রে 2023 বর্ষটো কেনকা যাব মকর কুম্ভ রাশি জাতক জাতিকা আরম্ভণির সময় তো শুভ দেখাইছে বারো বিল্ডিং প্রপার্টি রেস্টুরেন্ট এইখিনির যি ব্যবসায় জড়িত হয়েছে অত্যন্ত শুভ কেতিয়া 2023 বর্ষ আরম্ভণিরপর এপ্রিল মাহলৈকে নতুন সম্পত্তি লাভ দেখাইছে এপ্রিলেরপর টিম ওয়ার্ক আপনি যদি অকলে কাম করেছে একটা টিম বনায় কাম করবলে চেষ্টা করক আপনার ব্যবসায় যথেষ্ট সুফল পাব। বিশেষভাবে মনত রাখব জুন জুলাই এই দুটা মাহত আপনি ব্যবসায় প্রতিষ্ঠা লাভ করব ব্যবসায় প্রসার করব স্বীকৃতি লাভ করব পাৰিব। খালি শেষর ফালে অলপমান আপনি সাবধান হব ব্যবসায় ক্ষেত্র ডিসিশন লোতে ইনভেস্টমেন্ট সম্পর্কে যিকোনো ডিসিশন লোতে আপনি সাবধান হব যাতে ভবিষ্যতে আপনি কেউ লোকসানের মুখামুখি হবলগা নয়। এটা আহ প্রেম প্রণয় আর বিবাহ সক স্টার্টিং আরম্ভ হব কুম্ভ রাশি অল্প সম্পর্কত মতভেদ বিবাদ এইবিল থাকিব সম্পর্ক যতন লব সব এইবিল তো থাকে বর আর আমি বেয়াখিনি বিশেষ ফোকাস করা নাই আপনার রাখি যি ভাল ভাল আছে সেইখিনিও ফোকাস করছো সম্পর্কত আপনি যতন লব ঠিকই থাকিব ত্যাগর প্রয়োজন হব নিশ্চয় একটা সুমধুর সম্পর্ক একটা সম্পর্ক সুমধুর রূপত জিয়াই রাখবলে চলি থাকবলে হলে ত্যাগর প্রয়োজন হব। এপ্রিল মে শুভ সময় এই সময়ত আপনি আপনার বিবাহ কার্যত জীবনের লগরিক আপনি বিবাহ কার্যত আপনি সম্পন্ন হব পারে বেয়া পরিবেশের পর নিজক আঁতরাই রাখব নিজের সম্বন্ধটা আঁতরাই রাখব বেয়া পরিবেশ বেয়া মানুষ এইটাই কিন্তু আপনার যথেষ্টখিন ক্ষতি সাধন করবেন আর মানে আগে কোথাও যে ত্যাগর প্রয়োজন হব আর আপনার সম্পর্কটা আরও সুমধুর করবেন বৃদ্ধ সকলের মা দেউতা মা দেউতাক যান পারে শুশ্রূষা করব আপনার প্রেম প্রণয় বিবাহ ক্ষেত্রে থাকা বিভিন্ন বাধা বিঘিনি দূর হব পারে কার কারণে কুম্ভ রাশির কারণে 2023 বর্ষট তারপরে স্বাস্থ্য সব স্বাস্থ্যর ক্ষেত্রে বিশেষ আমি কোনো হেই দেখা নাই বর বেয়া হেৰি দেখা নাই খালি স্বাস্থ্যৰ যতন ল'ব আৰু ওজন কমাবলৈ চেষ্টা কৰিব আৰু যাত্ৰাৰ যোগ এই বছৰত দেখাইছে। ইয়েছ এতিয়া হওক যে 2023 বৰ্ষটো আৰু অধিক শুভ কৰিবৰ কাৰণে কি কৰিব কুম্ভ ৰাশি জাতক জাতিকা পুৰুষ মহিলা উভয় শনিবাৰ দিনটো আহত গছৰ তলত মিঠাতেলৰ বন্তি জ্বলাব কেতিয়া শনিবাৰ দিনটো সন্ধিয়া সময়ত আহত গছৰ তলত মিঠাতেলৰ বন্তি এক নম্বৰ আৰু মঙলবাৰে মঙলবাৰ দিনটোত আপুনি হনুমান চালিচা পাঠ কৰিব ই আপোনাৰ ভাগ্যত থকা বিভিন্ন বাধা নেওচি এই বছৰটো 2023 বৰ্ষটো কুম্ভ ৰাশি পুৰুষ মহিলা জাতক জাতিকা উভয়ৰ বাবে আৰু অত্যাধিক শুভ হিচাপত গঢ় দিব পাৰে। এতিয়া আহক পৰৱৰ্তী ৰাশি হৈছে মীন ৰাশি মীন ৰাশিৰ বাবে 2023 বৰ্ষটো কেনেকুৱা যাব পোনপ্ৰথমে জনালোঁ মীন ৰাশিৰ দুটা সাহিত্যিক বৈশিষ্ট্য যদি আপোনাৰ ৰাশি মীন হয় যদি আপোনাৰ লগ্ন মীন আপুনি কেনেকুৱা মানুহ প্ৰথম মীন ৰাশিৰ মানুহ খুব একটা ব্যক্তিত্বত চুম্বকীয় আকর্ষণ আছে যদি যদি মীন রাশি পুরুষ হয় মহিলা সহজে আকর্ষণ হয় যদি মহিলা হয় তেনে পুরুষ সহজে আকর্ষণ হয় আর মীন রাশি মীন লগ্ন উচ্চ অভিলাষী সম্পূর্ণ একটা রাশি হয়। এটা হোক 2023 বর্ষত 2023 বর্ষতে মীন রাশি জাতক জাতিকা উভয়ের বাবে কি করে আনিছে প্রথম শিক্ষা সব শিক্ষার ক্ষেত্রে আরম্ভণিত প্রগতি লাভ করব নতুন সফলতা দিব আপনার এই বছরটা শিক্ষার ক্ষেত্রে কিন্তু এভারেজতকৈ উপর ইয়েস প্রত্যেকজন মীন রাশি জাতক জাতিকা এই কথা মনত রাখব বিদেশ যাত্রার যোগও আছে আর আপনার যে এক্সট্রা কারিকুলাম আছে পড়া শুনার উপরেও সেইটোত আপনি ফোকাস করব কারণ কেলে সেইটোত আপনি স্বীকৃতি পাব 2023 বর্ষটোত প্রত্যেকজন মীন রাশি পুরুষ মহিলা জাতক জাতিকা সকলে এই কথা মনত রাখব। আর একটা কথা আমি এই কথা কই যাব যে বেয়া সংগর পর সাবধানে হয়ে থাকবে কিন্তু বেয়া সংগই কিন্তু আপনার স্টুডেন্টর ক্ষেত্রে আপনার লক্ষ্য প্রাপ্তির ক্ষেত্রে হেঙা রূপে বাধা দিব পারে অন্যথা এই বছরটোত আপনার শিক্ষার ক্ষেত্রে বিশেষ কোনো বাধা নাই সুফল দেখাইছে আপনি স্বীকৃতি পাব আপনি নতুন কম্পিটিটিভ এক্সামের পর আদি করে টান টান পরীক্ষা আপনি ক্লিয়ার করব পাৰিব খালি একক প্রচেষ্টা সদায় অব্যাহত রাখব। এটা আসুন চাকরি চাকরি আরম্ভণির ক্ষেত্রে আপনার শুভ আরম্ভণির সময়সা শুভ দেখাইছে আর বিশেষভাবে নতুন চাকরি আপনি নতুন চাকরি লাভ করবেন এপ্রিলের মাহতলকে এপ্রিল মে এই সময়সাও কিন্তু আপনি যথেষ্ট চেষ্টা করব আপনার ভাগ্যত একটা সরকারি চাকরি আহিব পারে। ইয়েস যিসকলে ইমান দিনে যিসকল মীন রাশির পুরুষ মহিলা জাতক জাতিকা ইমান দিনে একটা সরকারি চাকরির কারণে চেষ্টা করে আছে এই বছরটি সেই বছর হব পারে যে আপনার ভাগ্যত একটা নতুন সরকারি চাকরির প্রাপ্তি হব পারে চেষ্টা খালি কমি নকরব আমি সাধারণত ভুলটো হয় এইখিনিতে আমি আশা বেশি করো চেষ্টা কম করো চেষ্টা বেশি করব আশা কম করব
আৰু এই বছৰত আপোনাৰ ভাগ্যত আছেও হেয়া যাতে চেষ্টাৰ মাজেদি আপুনি প্ৰাপ্তি হ'ব পাৰে আমি সেইটোৱে কামনা কৰোঁ প্ৰত্যেকজন লোকৰ বাবে ইয়েছ এতিয়া আহোঁ ব্যৱসায় বাণিজ্য চাওক ষ্টাৰ্টিঙত আপোনাৰ খুব লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব পাৰে এই বছৰটোত আয় বৃদ্ধি হ'ব ব্যৱসায় সম্প্ৰসাৰণ হ'ব নতুন নতুন ব্যৱসায় এটা আপুনি আৰম্ভ কৰিব পাৰে এপ্ৰিলৰ পৰা অক্টোবৰ চাওক এই সময়ছোৱাত কি নতুন ব্যৱসায় আপুনি আৰম্ভ কৰিব পাৰে ইয়েছ যদি আপোনাৰ ব্যৱসায় আছে তাক কিন্তু প্ৰসাৰ কৰিব পাৰে প্ৰত্যেকজন দৰ্শকে মনত ৰাখিব যি মীন ৰাশি বা মীন লগ্নৰ জাতক জাতিকা হয় তাৰ উপৰি আপোনাৰ ইনকাম বৃদ্ধি হ'ব সম্পত্তিত বৃদ্ধি হ'ব আৰু শেষৰ ফালে অলপমান খালি ডিচিশ্যনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব যাতে ব্যৱসায়ৰ ক্ষেত্ৰত কোনো ধৰণৰ ভুল ডিচিশ্যন আপুনি ল'ব লগা নহয় এতিয়া আহোঁ প্ৰেম প্ৰণয় আৰু বিবাহৰ ক্ষেত্ৰত আৰম্ভণি চোৱা হ'বই বাৰু কিন্তু অপবাদৰ সম্ভাৱনা আছে মীন ৰাখি জাতক জাতিকা 2023 বৰ্ষটোৰ বাবে অপবাদ আপুনি যি শব্দ কয় তাৰ প্ৰতি যতন ল'ব মুখৰ পৰা যাতে কোনো নক'বলগীয়া শব্দ কথা যাতে আপোনাৰ মুখৰ পৰা বাহিৰ নহয় খঙৰ মুহূৰ্তটো খঙৰ সময়ত মনতা অৱলম্বন কৰিব তাৰ উপৰি জানুৱাৰীৰ পৰা জুনৰ পৰা নৱেম্বৰ এই মতছোৱা ভাল বাৰু মতবাদ বিবাদ হ'ব পাৰে যদিও কিন্তু আপুনি কেয়াৰ ল'লে যথেষ্টখিনি ভাল হ'ব আৰু এটা মই কথা কৈ দিওঁ অলপ ত্যাগৰ প্ৰয়োজন হ'ব আপোনাৰ সম্বন্ধটো সঠিকভাৱে জীয়াই ৰাখিবলৈ হ'লে এতিয়া আহোঁ স্বাস্থ্য বিদেশ যাত্ৰাৰ যুগ দেখাইছে চাওক স্বাস্থ্যত পেটৰ ৰোগ বা মানসিক ৰোগ দুয়োটা দেখা দিছে কিন্তু যতন ল'ব বিশেষ একো নাই আৰু স্বাস্থ্যটো যতন লোৱাটো প্ৰয়োজনীয় হয় বাৰু তাৰ উপৰিঞ্চি আপোনাৰ বিদেশ যাত্ৰাৰ যুগ আছে আপুনি চেষ্টা কৰিব আপোনাৰ কাৰ্যক্ষেত্ৰত যাতে আপুনি বিদেশ যাত্ৰা সফল হয় এতিয়া আহোঁ যে মীন ৰাশিৰ লোকসকলে 2023 বৰ্ষটো আৰু অধিক শুভ কৰিবৰ বাবে কি নিয়ম পালন কৰিব মই দুটা নিয়ম কৈছোঁ এই দুটা কৰি আপুনি গোটেই বছৰটোত ভাবিব নোৱাৰা ফলাফল পাব পাৰে প্ৰথম বৃহস্পতিবাৰে গৰুক কল খুৱাব বৃহস্পতিবাৰ দিনটোত গাই গৰুক এটা কল এটা নহয় এটা হওক বাতকৈ বেছি হওক কল খুৱাব আৰু মঙলবাৰে হনুমান চালিচা পাঠ কৰিব এই দুটা নিয়ম কৰি মীন ৰাশিৰ জাতক জাতিকা পুৰুষ মহিলা উভয়ে 2023 বৰ্ষটো আৰু অধিক শুভ কৰিব পাৰে তিনিটা ৰাশি জনালোঁ আজি মূলতঃ আপোনাৰ কুম্ভ ৰাশি মকৰ ৰাশি আৰু মীন ৰাশি এই তিনিটা ৰাশি ইতিমধ্যে আমাৰ এই তিনিটা ৰাশিতে আমাৰ আটাইকেইটা ৰাশি 2023 বৰ্ষৰ জীৱন এই বাৰ্ষিক ৰাশিবোৰ শেষ হৈছে যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব যদি আপোনাৰ ৰাশি মীন হয় যদি আপোনাৰ ৰাশি মকৰ কুম্ভ বা মীন হয় বা লগ্ন মকৰ কুম্ভ বা মীন হয় যিমান পাৰে আপুনি এই ভিডিঅ'টো অসমৰ চুকে কাৰণে শ্বেয়াৰ কৰক এইকাৰণে কৈছোঁ আপুনি শ্বেয়াৰ কৰা এটা ভিডিঅ'ৰ মাধ্যমেদি যদি অন্য যাতে ভাল কথা গম পায় তাক যদি প্ৰয়োগ কৰি উপকৃত হয় তেনেহ'লে পূণ্য এটা সংযোজনটো আপোনাৰ জীৱনতো যাব বাস্তু আসাম ইউটিউব চ্যানেলটো যদি এলাকে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব ফেসবুক পেজখন যদি ফলো করা হওয়া নাই ফলো করবলে নিশ্চয় নাপাহরিব বাস্তুশাস্ত্র প্রয়োগের সলনি করক আপনার ঘর শিক্ষক আমার সত্যপ্রকাশিত গ্রন্থখন যিসকল লোকে এতিয়াও অর্ডার করা নাই আমার স্ক্রিনত দিয়া নম্বর হোয়াটসঅ্যাপ যোগে নাম আর ঠিকানা প্রেরণ করে আপনি এটা কপি আজি অর্ডার করব পারিব ভিডিওটি ভাল পালে এটা লাইক করব আপনার প্রশ্ন মতামত উপরে কমেন্ট যোগে আগবাব আর আত্মীয় স্বজন প্রিয়জনের মধ্যে আমার এই ভিডিওটি উপায় হিসাবে শেয়ার করব ধন্যবাদ।